মাই চ্যানেল আজি বহুত দিনৰ মূৰত মেলা আৰম্ভ হৈ আছে এতিয়া ৰাসমেলা তো টিকিট কিলাৰ ৰাস উৎসৱ চাব যাম বুলি ভাবিছোঁ এতিয়া যোৱালৈকে ৰাতি হৈ যাব চাগে তো ভিডিঅ'টো আপোনালোকে চাই থাকিব বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ হ'ব মাথা খৰাপ কৰি দিছোঁ টিকিট কিলাৰ ৰাস পূজাৰ গেট শিৱবাৰী এইটো সাইকেল সাইকেল তো নিজে নিজে যাব নাকি ডাঙর মূর্তি পুতুলা রাইকসর ৰাস পূজা শেষে হল ঐ পেৰচা দিবা নি ৰে নি All right.